হয়, লোকসভা নির্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ব্যাপক চৰ্চা আৰম্ভ হৈছে। বিৰোধী দলসমূহেও তৎপৰতা বৃদ্ধি কৰিছে। এই ক্ষেত্ৰত দুটা দিশ আমি শিৱসাগৰৰ সমষ্টিৰ বিধায়ক তথা ৰাইজ দলৰ সভাপতিৰ পৰা আমি জানিব বিচাৰিম। শেহতীয়াকৈ ডিব্ৰুগড়ত অনুষ্ঠিত হৈছিলে এখন 17টা বিৰোধী ৰাজনৈতিক দলৰ বিশেষ অভিৱৰ্তন। তাত শিৱ যিগৰাকী আচলতে বিৰোধী ঐক্য মঞ্চৰ মুখপাত্ৰ অখিল গগৈ ডাঙৰীয়া কিন্তু সেই তাত উপস্থিত নাই। বৰ্তমান কি কাৰণ কি বা থাকিব পাৰে নেকি? কাৰণটো আপোনালোকে নাজানে জানো, আপোনালোকেতো কাৰণটো চবেই জানেই যে মই যোৱা 20 নৱেম্বৰ তাৰিখৰ পৰা আমি ৰাইজৰ দলে ৰাইজৰ মাজলৈ ৰাইজৰ দল নামৰ যিটো গণ জাগৰণ যাত্ৰা কৰিছোঁ, এইটো মানে একদম টাইট ছিডিউল, এটা দিনত এটা পঞ্চায়ত। এদিনৰ চেইনটো ছিগি গ'লে আমাৰ দীৰ্ঘদিনীয়া যাত্ৰাটো নাইকিয়া হৈ যাব, এইটো মানে দুৰ্বল হৈ যাব বা চেইনডাল ছিগি যাব। তো সেইকাৰণে যিহেতু এইখন আমাৰ আজি কালি আৰু আজিৰ মিটিংখন আমাৰ এটা ৰুটিন মিটিং, তাত বহুত ডাঙৰ ধৰণৰ কিবা পলিটিকেল ডাঙৰ ডিচিশ্যন নহয়। গতিকে মই অৰ্গেনাইজাৰসকলক জনাইছোঁ যে নহয়, যোগাযোগ আছে আৰু কেলৈ যোগাযোগ নাথাকিব, আমাৰ 5 জন আমাৰ কেন্দ্ৰীয় জেনেৰেল ছেক্ৰেটাৰী, ৱৰ্কিং প্ৰেচিডেণ্ট চব গৈছে, অল টিম গৈছে, হা শক্তিশালী টিম আমাৰ তাত গৈছে, আলোচনাত আছে, দাৰে বাতৰি দাৰে মই লৈ আছোঁ, কিন্তু চাইকেলত উঠি উঠি লৈ আছোঁ, উপায় নাই। আপোনালোকেতো নিজে দেখিছে ৰাতিপুৱা 8টা বজাৰ পৰা সন্ধিয়া 8টা বজালৈকে চাইকেল চলায়। শিৱসাগৰ সমষ্টি আৰু অসমৰ প্ৰত্যেকটো পঞ্চায়তৰ প্ৰতিখন গাঁৱৰ খবৰ ল'বৰ কাৰণে আমি এটা ঐতিহাসিক বৃহৎ এটা অভূতপূৰ্ব কেতিয়াও নোহোৱা আগতে আমি এটা অভিযান লৈছোঁ। সেই অভিযানটো ইমান ইম্পৰ্টেণ্ট, এই অভিযানটোৱে আপোনালোকে সকলোৱে জানে যে বিজেপিৰ যি গণবিৰোধী আচৰণ, ফেচিষ্ট আৰু সাম্প্ৰদায়িক আচৰণ আৰু বিজেপিৰ যি দুৰ্নীতি, এইটো সম্পৰ্কে মানুহক সজাগ কৰি আহিছোঁ। তাৰ ফলস্বৰূপে আমাৰ অপজিচনৰ লাভ হ'ব সকলোৰে। অভিৱৰ্তনৰ যিবিলাক আপোনালোকে কালি বেচিকেলি চক অভিৱৰ্তনত আমি বেচিকেলি দুটা, এটা হ'ল যে আমাৰ যিখন অভিযোগনামা হেৰিয়াৰ বিৰুদ্ধে আমি যিখন অভিযোগনামা তৈয়াৰ কৰিছোঁ বিজেপি চৰকাৰৰ বিৰুদ্ধে, সেইখন আমি ফাইনেল কৰিব খুজিছোঁ, কালি সেইটো ডিটেইলছ আলোচনা। আৰু 2 নম্বৰটো হ'ল যে আমি এই আমাৰ যিটো ঘোষণা পত্ৰ যে আমি ইলেকশ্যনত আটাইকেইটা দলে কি ঘোষণা দিম, কি মানুহৰ ওচৰলৈ কি প্ৰশ্ন লৈ যাম, তাক লৈ তালিকাখন আগতে ইয়াৰ আগৰবাৰ মিটিঙতে ফাইনেল হৈ গ'ল। এইবাৰ মিটিঙত মাত্ৰ মানে ড্ৰাফ্টটো উলিয়াই গাই লৈ তাৰ তলত চহী কৰিব, গতিকে সেইটো বাৰু মই নাথাকিলেও হয় নহয়। সেইকাৰণে মই ভাবিলোঁ যে ঠিক আছে, বাকী আমাৰ অল লিডাৰ্ছ আছে, গতিকে এই মিটিংখনত মই এবাৰ নাথাকোঁ, নেক্সট মিটিংখনত আকৌ থাকোঁ। তেওঁলোকৰ সহমত সম্পূৰ্ণ অভিমন্দনত যিবিলাক সিদ্ধান্ত, 100% আমি একেলগে আছোঁ, একেলগে থাকিম আৰু একেলগতে 2024 চনত আমি বিজেপি দলক পৰাভূত কৰিম। আৰু এটা প্ৰসংগ, 5 ৰাজ্যৰ যি নিৰ্বাচন সেয়া ফলাফল ঘোষণাৰ পথত কেইঘণ্টামান বাকী আছে, এই মুহূৰ্তত কি ক'ব? অহা 3 তাৰিখৰ দিনা বিজেপিৰ দৰ্প শূন্য হ'ব বুলি আমি সকলোৰে আশাৰে ৰৈ আছোঁ। মই ইমান ইচ্ছৰ চিচ্ছৰত লাগি নাথাকোঁ, বিশ্বাস নকৰোঁ, কিন্তু তথাপিও মই মানে এতিয়া ঈশ্বৰক প্ৰাৰ্থনা কৰি আছোঁ, দিনে ৰাতিয়ে মই প্ৰাৰ্থনা কৰি আছোঁ যে প্ৰভু যেনে তেনে আমাৰ সাম্প্ৰদায়িক ফেচিবাদী, হা দেশ ধ্বংসকাৰী, দেশ বিক্ৰী কৰা বিজেপিক এবাৰ পৰাভূত কৰি দিয়া 3 ডিচেম্বৰত। আৰু যদি 3 ডিচেম্বৰত বিজেপি পৰাভূত হয়, তেতিয়াহ'লে 2024ত বিজেপি নিজে নিজে যাব। আৰু বিজেপিক যদি 2024ত আমি বিদায় দিব নোৱাৰোঁ, আমাৰ দেশ নৰয়, আমাৰ দেশৰ বস্তুৰ যি মূল্যবৃদ্ধি ঘটিছে আমি বাচি থাকিব নোৱাৰোঁ জনতা, আমাৰ দেশৰ সম্পদ যিধৰণে বিক্ৰী কৰি দিছে বিজেপিয়ে, আমাৰ দেশখন নাবাচে, আমাৰ দেশখনৰ মানুহৰ মাজতে শত্ৰু কোন, আমাৰ দেশৰ জনতাকে তেওঁলোকে শত্ৰু বনাই দিয়ে, যে মুছলমান শত্ৰু, খ্ৰীষ্টান শত্ৰু, আমুক শত্ৰু, ভুচুক শত্ৰু, শত্ৰু কোন, দেশৰ শত্ৰু কোন, সেই শত্ৰুৰ বিৰুদ্ধে আমি মাত পাতিব নোৱাৰি ঐক্যবদ্ধভাৱে, এতিয়া দেশৰ জনতাৰ ভিতৰতে আমাৰ নিজৰ ভিতৰত কাজিয়া লগাই দিয়ে। গতিকে এই বিজেপি দলৰ এক্সিট পলে ইতিমধ্যে দেখুৱাইছে যে বিজেপি হাৰিব, আৰু আশা কৰোঁ, প্ৰাৰ্থনা কৰোঁ ভগৱানক, মইতো ভগৱানক ইমান লাগি নাথাকোঁ, আপোনালোকে জানে মইতো কেনেকুৱা মানুহ, সংগ্ৰামী মানুহ, তথাপি ভগৱানক প্ৰাৰ্থনা কৰোঁ যে বিজেপিক 3 ডিচেম্বৰৰ দিনা পৰাভূত হওক, আৰু বিজেপি পৰাভূত হৈ আমাৰ দেশৰ কাৰণে এটা আশাৰ বাতাবৰণ, এটা গণতন্ত্ৰৰ বাতাবৰণ, সংবিধান ৰক্ষাৰ বাতাবৰণ, ৰাজস্থানতো বিজেপি মানে বাকীবিলাকতো হাৰিব, আপোনালোকে সকলোৱে জানে, ছত্তীশগড়ত হাৰিব, তেলেংগানাত হাৰিব, তেলেংগানাতো এটাও চিট নাপালেও কোনো মানে হেৰি কৰিবলগীয়া নাই বিজেপি, তাৰপিছত আপোনাৰ মধ্যপ্ৰদেশতো হাৰিব, অকল এতিয়া ৰাজস্থানৰ কাৰণে চিন্তিত হৈ আছোঁ, ৰাজস্থান
রাজস্থান যদি বিজেপি হারি যায় বিজেপি উড়ি গেল। আর আমার মিজোরামতো একটা সিটও নাপাব পারে, পালে এটা বা দুটা পাব, চল্লিশটার ভিতর একটা বা দুটা। মিজোরামত আসলে যে রিজাল্ট হব নয় বিজেপির গালত একটা ডর সর, তেলেঙ্গানার যে রিজাল্ট হব নয় এটা বিজেপির গালত একটা ডর সর। কেবল এতিয়া রাজস্থানের কারণে চিন্তিত হয়ে আছো আর মধ্যপ্রদেশের কারণে অকনমান অকনমান চিন্তা। এয়া হৈছিল বিধায়ক তথা শিব তথা রাইজ দলের সভাপতি অখিল গগৈ ভাষ্য। আর নির্বাচনী যে ফলাফল ঘোষণা হব পাঁচ রাজ্যের, সেয়া সম্পূর্ণ বিজেপির বিপক্ষে যাব বলে আশা প্রকাশ করেছে।